গহপুৰত আলি আই লৃগাঙৰ ব্যাপক প্ৰস্তুতি, জাতি জনগোষ্ঠীৰ সমন্বয় গঢ়াৰ প্ৰয়াস। গহপুৰ মহকুমাৰ অন্তৰ্গত উত্তৰাঞ্চল 28 ঘৰীয়া গাঁৱত কেইবাখনো গাঁৱৰ সহযোগত বৃহত্তৰ অঞ্চলটোত বসবাস কৰা মিচিং জনগোষ্ঠীৰ লোকসকলে তেওঁলোকৰ পৰম্পৰাগত লোক সংস্কৃতি আলি আই লৃগাং অনুষ্ঠিত কৰা ব্যাপক প্ৰস্তুতি হাতত লৈছে। ইতিপূৰ্বে উদ্যোক্তাসকলে কৃষিভিত্তিক এই অনুষ্ঠানৰ যাৱতীয় প্ৰস্তুতি হিচাপে পৰ আপং, মৰুংঘৰ, খৰিফলা, মিবুং গালু, টঙালী আদি প্ৰস্তুত কৰাৰ লগতে 19 আৰু 20 ফেব্ৰুৱাৰী 2019 অনুষ্ঠিত হ'বলগা সাংস্কৃতিক অনুষ্ঠানৰ বাবে মিচিং ডেকা গাভৰুসকলে পূৰ্ণগতিত চলাইছে সাংস্কৃতিক আখৰা। ইয়াত আমি বিগত বর্ষৰ দৰে বৰ্ণাঢ্য কাৰ্যসূচী এইবাৰো তেনেকে আলি আই লৃগাং প্ৰস্তুতি কৰা হৈছে। ইয়াত আমি মুৰংগৰ বনোৱা হৈছে। মুৰংগৰত আমাৰ যথেষ্টখিনি তাত মাংগলিক কাৰ্য চলে আৰু বিভিন্ন জনগোষ্ঠীৰ লগত আমি সম্পৰ্ক ৰাখি ইয়াত আলি আই লৃগাং উদযাপন কৰা হৈছে। আৰু আলি আই লৃগাংটো আমাৰ তেনেকৈ উদযাপন কৰে গোটেই আমাৰ গাঁৱৰ জা জীয়ৰীৰ লগত সকলোকে মতা হৈছে। লগতে আপোনাৰ সদৌ অসমবাসীক শুভেচ্ছা জনাইছোঁ আলি আই লৃগাং উপলক্ষে। তাকে আমি এইবাৰ আজি পৰম্পৰাগত নীতি নিয়মৰ মাজেৰে এইবাৰো আমাৰ ফাগুন মাহৰ প্ৰথম বুধবাৰত আলি আই লৃগাং উদযাপন কৰা হৈছে। ইয়াত আজি আমি মদ বনোৱা হৈছে আলি আই লৃগাঙৰ কাৰণে আৰু মুৰংঘৰ বনোৱা হৈছে। মুৰংঘৰত আমাৰ মাংগলিক কাৰ্য চলোৱা হ'ব। তাত গহপুৰৰ পৰা টিকে দুৱৰাৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।